हेलो एवरीवन की खबर आपनालोকৰ आशा কৰিছো সকলো ভালে আছে আৰু আজি বহু দিনৰ মূৰত ব্লগ এটা ষ্টাৰ্ট কৰিছো আৰু এতিয়া অকনমান সাফা কৰি লৈছো শোকেছটো ওপৰখন বৰ সোনকালে ধুলি হৈ যায় আৰু সাফা কৰি মেলি অকনমান ইফাল সিফাল কৰো বুলি ভাবিছো Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight, hold tight. Dripping lights paint the skies, all because of you. Dripping lights paint the সাফা কৰি বস্তুবোৰ অকনমান ইফাল সিফাল কৰি চেঞ্জ কৰি দিছো তেতিয়াও অকনমান মনটো ভাল লাগে বেলেগ বেলেগ লাগে আৰু ইয়া হৈছে মোৰ প্ৰিয় কিতাপ দুখন এনেদৰে ৰাখি থৈছো ইয়াতে আৰু মাজে সময়ে মন গলে লৈ চাব পাৰো skies. Only you can make me move. You can make me move. Can make me move. You can make me move. Can make me. हेलो एवरीवन वेलकम बैक टू माय चैनल आपनालोक সকলোকে মোৰ চেনেলৰ অন্যটা ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে এইদিন খালি বিৰাট গৰমহে পৰিছে আৰু মই বহু দিন হল ভিডিঅ ভালদৰে বনাব পৰা নাই আৰু জিয়াধুনুৰ গৰম বন্ধ হল 1 তাৰিখৰ পৰা যদিও মোৰ হোৱা নাই 15 জুলাইলৈকে স্কুল গৈ থাকিব লাগিব যেহেতু 11ৰ ক্লাছসমূহ চলি আছে আৰু তাৰ ক্লাছৰ কাৰণে যাবলগীয়া হৈ আছে এতিয়া ডেইলি আৰু ইফালে কপিও চাই আছো এই কাৰণে ভিডিঅ বনাবলৈ একেবাৰে সময় নোপোৱা হৈছো আৰু আশা কৰিছো আপোনালোকে বুজি পাব কথাটো আৰু তথাপি এতিয়াও মই বহি আছো আৰু ভাবিলো বহি চাই থাকোতে আজি ভিডিঅ এটা ষ্টাৰ্ট কৰি দিও বহু দিন হল যেহেতু দিয়া নাই আৰু আপোনালোককো কথাটো জনাও আৰু আজি আমাৰ ঘৰত মাও আছেহি একেত যেহেতু গুৱাহাটীলৈ যাব লগা হল আৰ্জেন্ট কাম এটা ঠিকাৰণে মাকে মাতিলো আৰু আজি ব্লগটো ষ্টাৰ্ট কৰো কি পাৰো আপোনালোকক দেখুৱাই যাম আৰু এইফালে ইয়া হৈছে মা ইহঁতৰ মাক পাই বিৰাট ফুৰ্তি হয় না জিয়া হাই কিবা কবা নেকি কিন্তু কমাৰ আহি ভাল লাগিছে ঘৰত মানুহ নাইকে আছে ঘৰ ৰখিব লাগিছে নাতি লগত থাকি কিমান ভাল লাগে হয় নহয় কোনে জানিব যি থাকে কি ভাল গম পায় আৰু এইফালে ফ্ৰাই কৰি আছো পাভ মাছ এয়া মাছ ফ্ৰাই হৈ আছে এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া অকনমান মই জোল বনাম পাভ মাছৰ কাৰি বনাম আৰু মাছ ভজা তেলখিনিতে দি দিছো মই অকনমান কালজিৰা কান জলকীয়া আদা নহৰু পিঁয়াজ আৰু বিলাহী গোটেইখিনি এটা পেষ্ট বনাই লৈছো ইয়াতে দিছো পেষ্ট গোটেইখিনি একেলগে মিক্স মাৰি ললো এতিয়া ভালদৰে ভাজি ল'ম দিছো হালধি গুড়ি অলপ দিছো জিৰা গুড়ি এয়া দিছো ধনিয়াৰ গুড়ি দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু একেবাৰে সহজতে এনেদৰে ঝটপটকে বনোৱা পাভ মাছৰ কাৰি খাবলৈও বহুত ভাল হয় আৰু হাতত যেতিয়া আপোনালোকৰ একেবাৰে কম সময় থাকে তেতিয়াও এনেদৰে বনাই খাব পাৰে খাবলৈ যথেষ্ট সোৱাদ হয় আৰু মই প্ৰায় খৰধৰ হলে বা বনাবলৈ মন নগলে এনেকুৱা ধৰণৰ ইজি মেথডবোৰে এপ্লাই কৰো আৰু ভালদৰে ভাজি হোৱাৰ পাছত পিঁয়াজ মছলাখিনি এতিয়া তাতে পানী দিলো গৰম পানী আৰু লগতে এতিয়া সোৱাদ অনুসৰি দিছো নিমখ আৰু পানী উতলি আহিলে এতিয়া ভজা মাছকেইটা দি দিছো আৰু ঢাকনখন লগাই দিম আৰু লাষ্টত কেঁচা জলকীয়া দুটা দি দিম বস আমাৰ পাভ মাছৰ কাৰি ৰেডি হৈ গ'ল পাভ মাছৰ আৰু এয়া পাভ মাছৰ কাৰি ৰেডি আৰু এইফালে আইতা আৰু নাতিনি একদম ব্যস্ত সিৰিয়েল চোৱাত আৰু মায়ে মোবাইলতে অসমীয়া সিৰিয়েলবোৰ চাই ভাল পায় আৰু লগতে মা আহিলে জিয়ায়ো চাই লগত আৰু লগতে মই এতিয়া আন এটা কাম কৰি লওঁ এয়া ঔটেঙা আনিছিলে তিনটা তাৰে বাকলি গুচাই মেলি ললো আৰু এতিয়া ভাবিছো অকনমান আচাৰকে বনাই থওঁ সেই কাৰণে এনেকুৱা সাইজত কাটি ললো আৰু এতিয়া অকনমান পানীত উতলাই লম ঔটেঙাখিনি
আৰু বেছিকৈ কোমল নকৰোঁ, নাম মাত্ৰ কোমল হোৱাকৈ মই উতলাই ল'ম। আৰু লগতে এয়া দিছোঁ 1 চামুচ নিমখ। ঔটেঙাৰ আচাৰ, ঔটেঙাৰ টক, কুমলীয়া ঔটেঙাৰ টক বা ঔটেঙা দাইলত দিও খাই খুবেই ভাল লাগে মোৰ। আৰু এয়া প্ৰায় ঔটেঙাখিনি বইল হৈ আহিছে আৰু যিমানটো জোখত দৰকাৰ হয় হৈ গৈছে আৰু এটা ফুটা থকা খৰাহিত উঠাই ৰাখিছোঁ ঔটেঙাখিনি। আৰু ইয়াতে এতিয়া পানীখিনি শুকাবলৈ দিম আৰু তাৰ পাছত এতিয়া মই এখন কাগজত এনেদৰে মেলি দিছোঁ আৰু এতিয়া ৰ'দত দিম। একেবাৰে চটৰ ওপৰতে দি আহোঁগৈ, ৰ'দটো যিহেতু চোকা একেটা ৰ'দতে হৈ যাব। আৰু এইফালে আমাৰ ডাঙৰ বৌয়ে একদম চটৰ ওপৰত ফুল কৰি থৈছে চাৰিওফালে। ভালদৰে আপোনালোকক পিছত দেখাম কোনোবা দিনা। Day breaks and I'm burned by the moon. আৰু এইফালে আবেলি সময়ত আইতাক আৰু নাতিনী অকণমান ওলাই গৈছে ভাত পানী খাই বৈ আজৰি হৈ। বাকীসমূহ ভিডিঅ' কৰিবলৈ নহ'লে, যিহেতু মাক পাইছোঁ এদিনৰ কাৰণে, সেইকাৰণে কথা পাতোঁতেই গৈছে। হেল্ল' এভৰিৱান, আজি হৈছে নেক্সট ডে'। এখেতো পালেহি গুৱাহাটীৰ পৰা আৰু লগতে মাও গ'লগৈ ঘৰলৈ। এতিয়া আমি যাম বগীদললৈ, কাৰণ আজি বগীদলত আছে বৰমাৰ ছমহীয়া। তেতিয়াহ'লে ওলাই মেলি ৰেডি হৈ লওঁ। আৰু ওলাই মেলি ৰেডি হ'লোঁ। এয়া আজি গাড়ী চলাই আহি আছোঁ পুৰণা ঘৰলৈ, বগীদললৈ আহি, আৰু এই আমি 4টা আহিছোঁ। আজি প্ৰথম চবকে লৈ আহি আছোঁ বগীদললৈ গাড়ী চলাই। আহি আছো বগীদল আৰু আজি মায়ে গাড়ী চলাই আছে। আৰু বগীদল পালোহি, তাত গৈ তেনেকৈ ভিডিঅ' কৰা নহ'লে। লাষ্টত খোৱাৰ মুহূৰ্তত অকণমান আমি ক্লিপ এটা কৰি ৰাখিছিলে, তাকে আপোনালোকক দেখুৱাইছোঁ। আৰু লগতে নিতা বৌহঁতো গৈছিলে। আৰু আমি লাষ্টত খোৱাৰ সময়ত অকণমান সকলোৰে লগত দেখুৱাইছোঁ আপোনালোকক। বৰমাহঁতৰ বাইদেউ দুজনী আৰু লগতে তেওঁলোকৰ ছোৱালী আৰু আমি কেইজনী লাষ্টত অকণমান দেখুৱালোঁ। আৰু ঔটেঙা আচাৰ বনাবলৈ চটৰ ওপৰত যে ৰ'দত দি থৈ আহিছিলোঁ, সেইখিনি এতিয়া গতি হ'ল এনেকুৱা। এয়া চাওক, কালি ৰাতি আনিবলৈ পাহৰিলোঁ, কৈছিলোঁ যে বগীদললৈ, তাৰ পৰা অহাৰ পিছত আনিবলৈ পাহৰিলোঁ। দিনে ৰাতিয়ে শুকালে আৰু এইটো গতি। চাওঁচোন এতিয়া কি কৰিব। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদিহে অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব। আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব। পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে। আজিলৈ বাই বাই।